হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ হাঁহৰ মাংসখিনি কাটি ধুই বাখলি লৈ আহিলোঁ। আৰু আজি হাঁহৰ মাংস বনাবলৈ লৈছোঁ কোমোৰা আৰু আলু। তো আহক ফ্ৰেণ্ডছ, মই কেনেকৈ হাঁহৰ মাংস বনোৱাৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এতিয়া মই কেৰাহী গৰম দি দিলোঁ। মই প্ৰথমতে কোমোৰা আৰু আলুখিনি ভাজি ল'ম। আৰু মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া এড কৰিছোঁ মই সৰিয়হ তেল। আৰু এতিয়া মই তেলখিনি গৰম হৈ গৈছে। এতিয়া মই কোমোৰা আৰু আলুখিনি এড কৰিম। পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ, মই 1 চামুচ আৰু অলপখিনি এড কৰিছোঁ। হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ। হাঁহৰ মাংস খাবলৈ হ'লে পুৰ কোমোৰা বেছি টেষ্ট হয়, যিহেতু এতিয়া পুৰ কোমোৰা নাই, এতিয়াহে কোমোৰাখিনি চলিবলৈ ধৰিছে। মোৰ কোমোৰাখিনি ভজা হৈ গৈছে। মোৰ কোমোৰাখিনি ব্ৰাউন কালাৰৰ হৈছে অলপ। আৰু এতিয়া মই কোমোৰাখিনি নমাই ল'ম। মোৰ কোমোৰাখিনি অলপ ভালকৈ সিজা নাই, একেবাৰে সিজি গ'লে বেয়া হ'ব। সেইকাৰণে মই কোমোৰাখিনি অলপ তাততে নমাই লৈছোঁ। আৰু কোমোৰা ভজা তেলখিনিতে মই আৰু অলপ এড কৰিছোঁ সৰিয়হ তেল। মই কেইটুকুৰমান ডালচেনি এড কৰিছোঁ। মই সৰু সৰুকৈ 2টা পিঁয়াজ কাটি লৈ পূৰণ দি দিছোঁ। মই 3খন তেজপাত পূৰণ দি দিলোঁ। আৰু মই আধা চামুচ দিলোঁ ক'লা জিৰা পূৰণ। আৰু মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই মাংসখিনি এড কৰিম। মই আজি ইয়াতে 2টা হাঁহৰ মাংস বনাই আছোঁ। আমাৰ ঘৰত বহুত আলহী আহিছে। আলহী নহয়, ভণ্টিহঁত আহিছে ঘৰত, যিহেতু এতিয়া গৰমৰ বন্ধ। ভাগিনী ভাতিজী চবৰে স্কুল বন্ধ, সেইকাৰণে সকলোৱে আহিছে। আৰু আজি মই ইয়াতে 2টা হাঁহৰ মাংস বনাই আছোঁ। এতিয়া পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ 1 চামুচ আৰু অলপখিনি এড কৰিছোঁ। হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ আৰু অলপখিনি। আৰু এতিয়া মই মাংসখিনি খন্তিৰে অলপ পালট কৰি দিছোঁ। আৰু এতিয়া মই মাংসখিনিত এড কৰিবলৈ লৈছোঁ পিঁয়াজৰ পেষ্ট, নহৰুৰ পেষ্ট, আদাৰ পেষ্ট, গোলমৰিচৰ পেষ্ট আৰু শুকান জলকীয়াৰ পেষ্ট। এতিয়া মই এইখিনি গোটেইখিনি এড কৰিম। আৰু মছলাখিনি এড কৰাৰ পিছত মই খন্তিৰে মাংসখিনি অলপ পালট কৰি দিম। এতিয়া মই জিৰাৰ গুড়ি এড কৰিছোঁ 1 চামুচ। আৰু মই ল' ফ্লেমত দি মিনিমাম মাংসখিনি 20ৰ পৰা 25 মিনিট টাইম ভাজি ল'ম। আৰু এতিয়া মই ঢাকনি দি দিছোঁ। মই 1ৰ পৰা 1.5 মিনিট পিছত ঢাকনিখন তুলি লৈছোঁ। আৰু এতিয়া মই মাংসখিনি অলপ লাৰি দিছোঁ। আৰু এতিয়া মাংসখিনিত মই ঢাকনি নিদিয়াকৈ ল' ফ্লেমত ভাজি থাকিম। মই 2বাৰ ঢাকনি দি দিছোঁ। আৰু এতিয়া মই ঢাকনি নিদিম। আৰু এতিয়া মই ঢাকনি নিদিয়াকৈ মাংসখিনি ল' ফ্লেমত ভাজি থাকিম। মোৰ মাংসখিনি ভজা হৈ গৈছে। এয়া চাওক, মোৰ মাংসখিনিৰ পৰা তেল এৰিছে। আৰু এতিয়া মই এড কৰিম ভাজি কৰি থোৱা কোমোৰা আৰু আলুখিনি।
আৰু এতিয়া মই কোমোৰা আৰু আলুখিনি এড কৰিছোঁ। আৰু এতিয়া মই মাংসখিনি কোমোৰা আৰু আলুৰ সৈতে আৰু 1 পৰা 2 মিনিট টাইম ফ্ৰাই কৰি ল'ম। কোমোৰা আৰু আলুখিনি এড কৰাৰ পিছত মই মাংসখিনি 1 পৰা 2 মিনিট টাইম ফ্ৰাই কৰি ল'লোঁ। আৰু এতিয়া মই এড কৰিম পানী। এতিয়া মই পানী এড কৰিছোঁ। মই বেছি পানী এড নকৰিম, অলপখিনি এড কৰিম। আৰু মই পানীখিনি এড কৰাৰ পিছত মাংসখিনি 2 পৰা 3 মিনিট টাইম মই জাল কৰি লওঁ। তো ফ্ৰেণ্ডছ, এয়া চাওক, পানীখিনি এড কৰাৰ পিছত মই 2 পৰা 3 মিনিট টাইম মাংসখিনি জাল কৰি ল'লোঁ। আৰু হৈ গ'ল মোৰ আজি হাঁহৰ মাংস কোমোৰাৰ সৈতে। আৰু এতিয়া মই গেছটো বন্ধ কৰি দিম। তো ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।